কালি এটা দশত লতাশিল পুলিচ ষ্টেচনে কেজুৱেলিটিলৈ এজন বুলেট ইঞ্জুৰি কেছ ছাছপেক্টেড বুলেট ইঞ্জুৰি লৈ আহিছে। পেচেণ্টটোৰ কৈছে কি দে ৱাজ এলেজ হিষ্ট্ৰী অফ বুলেট ইঞ্জুৰি এট নুনমাটি 12:30 বজাত নুনমাটিত কালি মাজৰাতি গুলিয়াগুলি হৈছিল। এতিয়া আমাৰ ডক্টৰে চাইছে, চাই পেলাই এণ্ট্ৰি উইণ্ড মানে যোনফালৰ পৰা গুলিটো সোমাইছে এইটো লেফ্ট ছাইড ভৰিৰ তল ভৰিৰ লেফ্ট ছাইডত এণ্ট্ৰি উইণ্ড এটা আছে লেটাৰেল ছাইডত, আৰু এক্সিট মানে যোনফালৰ পৰা গুলিটো ওলাই গৈছে সেইটো ৰাইট ছাইডে লেফ্ট ভৰিৰে ৰাইট অপজিট ছাইডেদি ওলাই গৈছে, আৰু সোঁ ভৰিৰ মিডিয়েল ছাৰ্ফেচ বুলি কওঁ ওপৰৰ ছাৰ্ফেচটোত এটা ইঞ্জুৰি আছে মানে লেচেৰেটেড কাটা চিঙা ইঞ্জুৰি এটা আছে, আৰু এক্সৰে কৰোঁতে ফ্ৰেকচাৰ নাই এণ্ড পেচেণ্ট হেমোডাইনামিকেলি ষ্টেবল। এতিয়া আমাৰ আণ্ডাৰত ইউনিট টু মেইল চাৰ্জাৰী ইউনিট টুত ভৰ্তি আছে। আমি তেখেতক নেক্সট 2-3 ডেইজ ইভালুৱেট কৰি পেলাই যদি ফিট হৈ যায় তেতিয়াহ'লে আকৌ জেললৈ প্ৰেৰণ কৰিম। ইঞ্জুৰি বুলেট ইঞ্জুৰি এটাই, লেফ্ট ভৰিখনৰ লেফ্টৰ পৰা ৰাইটলৈ গুলিটো ওলাই গুচি গৈছে। যিহেতু দেহতে এণ্ট্ৰি উইণ্ড আৰু এক্সিট উইণ্ড আছে সেইকাৰণে মানুহে ভাবিব পাৰে কি সেইটো দুটা গুলি খাইছে, কিন্তু সেই গুলিটো এফালৰ পৰা সোমাই পেলাই ইফালে ওলাই গৈছে এটাই গুলি। আৰু ইফালে যোনটো ৰাইট ফুট ৰাইট ভৰিখনৰ ইফালে এটা লেচেৰেটেড ইঞ্জুৰি, নিশ্চয় পলাব চেষ্টা কৰিছিল বা কিবা তাতে, তেতিয়া সেইখিনি জখম হৈছে সেইটোৱেই।